Guys, if you don't know, দেখা পাব আচুর্য বৰপাত্ৰৰ অনুষ্ঠান মানে একদম ডাইৰেক্ট লাইভ পারফৰমেন্স আৰু আচুর্য বৰপাত্ৰৰ লাইভ পারফৰমেন্স কৰা আগত কি ধৰণে কেনেকে প্ৰিপেৰেশ্বন কৰে তো গুটেখিনি বস্তু এই ভিডিওটো আপোনালোকে দেখা পাব তো ভিডিওটো একদম শেষলৈকে আপোনালোকে চাব আৰু ইয়া চাও গাইছ ৰেডি হৈ আছে লাইক চাই জ্বলি আছে গাই লাইটৰ পোহৰ ভিডিও কৰি আছে তো বলক এতিয়া বলক গাড়ী লৈ ললো আহি পাই গলো ৰব এতিয়া প্ৰগ্ৰাম চলি আছে কিবা তুমি লোকেল এ মজা মজা ইতিয়া মেইন হৈ গল আচুর্যদা তো বলক ইতিয়া দাদা লৈ আহিছে আচুর্যদাক লগ কৰিব কাৰণে অলপ ভগৱান দবদবাই আছে ৰব ইমান ডাঙৰ চেলিব্ৰিটি লগ পাবৰ কাৰণে আহিছে আজি পানী মোলক কি কথা মানুহ চাই আহোঁ অলপ আন্ধাৰ হৈ আছে আছে নহ'ব তো দাদাক লগ পাবৰ কাৰণে গৈ আছোঁ ৰব ভিতৰত বেক ষ্টেজত আৰু চাওক ইফালে প্ৰগ্ৰামত মানে এনেকে লগ পোৱাটো এটা বহুত বেছি মানে ডাঙৰ কথা তেওঁলোক বহুত বেছি ব্যস্ত হৈ থাকে তো জাষ্ট কথা দুআষাৰ পাতিলো আৰু আৰু এনেকৈ দাদা এতিয়া বৰ্তমান ষ্টেজৰ ওপৰত উঠি গ'ল আৰু ইয়াক গান গাবৰ কাৰণে ৰেডি হৈছে আৰু প্ৰথম প্ৰথম মানে অলপ সমনা চমনা দিলে আৰু এতিয়া দাদা পূৰা ফুল প্ৰিপেয়াৰ গান গাব আৰু ৰ'ব আপোনালোকক দেখাই আছোঁ তামাম এক্সাইটেড হৈ আছোঁ মই তামাম পাৰা যদি হোৱা না যিটো একদম পুৰা পপুলাৰ গান আছে ন এই গানটো এবাৰ এতিয়া দাদাই গাব আপোনালোকে শুনক মজাকে মানে তামাম একদম মানে তামাম আমি বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছোঁ মনোহা বাইদেউ গানটো গাবলৈ কেতিয়াবা গায় আৰু মনোহা বাইদেউ
কৰি দিও কি কৰিব শেয়ার কৰিব ও ইয়েস তো